Hello students, welcome to your favorite channel English Learning Assam. Today I start the textual questions answer of the poem The Voice of the Rain, which is written by Walt Whitman. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ আগত ৱাল্ট হোৱাইটমৰে লিখা দ্য ভয়েস অফ দি ৰেইন কবিতাটিৰ টেক্সচুৱেল কোৱেশ্চনখিনি তোমালোকৰ আগত আলোচনা কৰিবলৈ ওলাইছো। আশা কৰোঁ আগৰ ভিডিঅ'ত তোমালোকৰ আগত আলোচনা কৰা এক্সট্ৰাক্ট সলিউশনখিনি তোমালোকে ভাল পাইছে আৰু সেই এক্সট্ৰাক্ট সলিউশন কৰি খিনি অহা এইচএস ফার্স্ট ইয়ার ফাইনাল এক্সামিনেশনৰ কাৰণে খুবেই দৰকাৰী। গতিকে তোমালোকে ভিডিঅ'টো ভালকৈ চাই কোৱেশ্চনখিনি সমাধান কৰিবলৈ যত্ন কৰিবা। এতিয়া আমি 1 নং কোৱেশ্চন লৈ আহো। কোৱেশ্চন নম্বৰ 1, there are two voices in the poem. Who do they belong to? Which lines indicate this? কি আছে? কবিতাটি দুটা ভয়েস আছে, সেই ভয়েস দুটা বিলং টু কার? হুইচ লাইন্স ইন্ডিকেট দিস, আৰু কোনবিলাক লাইনে এইখিনি কথা ইন্ডিকেট কৰে? আনসার, দ্য টু ভয়েস ইন দ্য পোয়েম আর দ্য ভয়েস অফ দি ৰেইন। কবিতাটি থকা দুটা ভয়েস হল কি? ৰেইনৰ voice and the voice of the poet. The lines which indicate these are: a, the poet's voice, that is what, and who thou said I to the soft falling shower. B, the voice of the rain, I am the poem of the earth, said the voice of the rain. গতিকে এই দুটা হাৰিয়ে আছিল। প্ৰথম হাৰিটো ভয়েস অফ দি পয়েট মানে কবিজনৰ ভয়েস আছিল, আৰু দ্বিতীয় আৰু সেই ভয়েসটো আছিল কি? এণ্ড হু আৰ দাউ সেড আই টু দ্য সফ্ট ফলিং শাৱাৰ্স। আৰু 2 নম্বৰটো আছিল কি? নাম্বাৰ 2টো আছিল ভয়েস অফ দি ৰেইন, আৰু সেইটো আছিল কি? আই এম দ্য পয়েম অফ দি আৰ্থ, said the voice of the rain. কবিতাটি থকা এই লাইন দুটাই কি কৈছে? এটাই কবিৰ ভয়েস দেখুৱাইছে আৰু ইন্ডিকেট কৰিছে, আৰু এটা কি? ৰেইনৰ ভয়েস ইন্ডিকেট কৰিছে। বুজি পাইছা? এতিয়া আমি নাও কাম টু কোৱেশ্চন নাম্বাৰ 2. হোৱাট ডাজ দ্য ফ্ৰেজ strands to tell mean? হোৱাট ডাজ দ্য ফ্ৰেজ strands to tell mean? ফ্রেশ strands to tell টেলে কি নিৰ্দেশ কৰিছে? কি সেই ফ্রেশ এটা ফ্রেশ আছে, সেই ফ্রেশটো হল strands to কেছিল strands to tell। এইটোৱে কি বুজাইছে? আনসার, the phrase strands to tell means that it an unbelievable and extraordinary answer given by the rain to the poet who posed a question to the farmer. The phrase stands to tell কি বুজাইছে? যে এইটো এটা কি? অবিশ্বাস্য আৰু কি? এক্সট্ৰাঅৰ্ডিনাৰী আনসাৰ, যিটো কি দিছে? বাই দ্য ৰেইনে টু দ্য পয়েট, কবিজনক, হু পোস্ট এ কোশ্চিন, যিজনে এটা কি কোশ্চিন পোস্ট কৰিছে, টু দ্য ফাৰ্মাৰ মানে আগৰ। গতিকে কি ফ্ৰেজটোৱে কি বুজাইছে? দ্য ফ্ৰেজ strands to tell mean that it an believable and extraordinary answer given by the rain to the poet who posed a question to the farmer. Okay, so এইখিনি আছিল কোশ্চন নাম্বাৰ 2
answer. Now come to the question number 3. There is parallel drawn between rain and music. Which words indicate this? Explain the similarity between the two. There is parallel drawn between rain and music. Rain aru music or মাজত কি parallel রেখা অঙ্কন করা আছে. Which words indicate this? কোনটো ওয়ার্ডে এখানে নির্দেশ করে? Explain the similarity between the two. এই দুটা that means কি কইছে rain আৰু মিউজিকৰ মাজত কি সিমিলাৰিটি আছে সেইখিনি এক্সপ্লেইন কৰিব দিছে, ব্যাখ্যা কৰিব দিছে. আনসার, no doubt there is parallel drawn between rain and music. নিঃসন্দেহ, কোনো সন্দেহ নাই যে এই rain আৰু মিউজিকৰ মাজত কি parallel drawn আছে. The words which indicate the similarity between the two are. যি ওয়ার্ডে এই দুটার মাজত কি সিমিলারিটি মিল থকা দেখা গৈছে সেই দুটা লাইন বা সেই দুটা ওয়ার্ড হল A. The poem of the earth, the rain has been compared to a song or poem. The poem of the earth, পৃথিবীর কবিতা বলি, এই the rain has been compared, rainok compare করা হয়েছে to the song of the or poem. এই rainok গান বা কবিতার লগত তুলনা করা হয়েছে. B. Soft falling shower. Soft falling shower, what all the showers when fall produce a soft falling music. যেতিয়া শাওয়ার বা বরখুনোর টোপালবোৰ উপৰৰ পৰা পৰে তেতে কি হয় এটা মিউজিক নিৰ্দেশ কৰে. যেতিয়া বৰখুনোৰ টোপালবোৰ উপৰৰ পৰা পৰে তেতে মিউজিকৰ নিচিনা এটা শব্দ হয়. দ্যাট ইজ সেইটো কি বুজাইছে মিউজিক অৰ্থাৎ সংগীত নিৰ্দেশ কৰিছে. ওকে, নাও কাম টু সি দ্য ভয়েস অফ দ্য ৰেইন. দ্য ৰেইন হ্যাজ এ পেকুলিয়াৰ মিউজিক of her own. ৰেইনৰ তেওঁৰ বিশেষ ধৰণৰ মিউজিক তেওঁৰ নিজৰে আছে. যেতিয়া তোমালোকে জানা নহয় যেতিয়া ৰেইন বৰষুণৰ টোপাল পৰে তেতিয়া এটা শব্দ কৰে, সেই শব্দটোক আমাৰ ইয়াতে মিউজিকৰ লগত তুলনা কৰিছে. সেইটো হি ইজ ওন, নিজা. সেইটো শব্দ বাকী আৰু কাৰো নাই, সেইটো অনলি ৰেইনৰে আছে. গতিকে সেইটো এটা শব্দ বুলি কৈছে আৰু সেই শব্দটোক মিউজিকৰ লগত তুলনা কৰি কৈছে. D. For song issuing from its birthplace after fulfillment, the rain is compared to a song which makes earth pure and beautify it. কি কৈছে? For song গানৰ বাবে issuing from its birth, ইয়াৰ জন্মৰ পৰা ইস্যু কৰা, বাৰ্থ প্লেচ মানে জন্ম ঠাইৰ পৰা, আফটাৰ ফুলফিলমেণ্ট মানে গোটেইখিনি পৰিপূৰ্ণ ফুলফিল কৰাৰ পিছত. গতিকে এই শব্দৰ দ্বাৰা ইয়াকে নিৰ্দেশ কৰা হৈছে যে ৰেইনটো গীতৰ লগত তুলনা কৰা হৈছে, চঙৰ লগত তুলনা কৰিছে. ৰেইনটো তেওঁৰ বাৰ্থ প্লেচৰ পৰা আহে আৰু ইয়াৰ এটা নিজাববীয়া শব্দ আছে আৰু সেই নিজাববীয়া শব্দটোই এটা কি হয় আমাৰ মিউজিকৰ এটা সৃষ্টি কৰে. গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই কোশ্চিনৰ দ্বাৰা ইয়াকে বুজা হৈছে যে ৰেইনৰ কি আছে আৰু মিউজিকৰ মাজত এটা নিবিড় সম্পৰ্ক আছে. সেই সম্পৰ্কটো প্ৰায় মিল. যেনেকুৱা মিউজিকৰ এটা সম্পৰ্ক আছে, ঠিক তেনেকৈ মিউজিকৰ এটা নিজাববীয়া সুৰ আছে, এটা কেৰেক্টাৰিষ্টিক আছে. ঠিক সেনেকৈ ৰেইনৰো এটা নিজাববীয়া কেৰেক্টাৰ আছে. গতিকে কবিয়ে ইয়াত কিহৰ লগত তুলনা কৰিছে? ৰেইন আৰু মিউজিক দুটা সেম বুলি কোৱা হৈছে. চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'ৰ বিষয়বস্তু. তোমালোকক মই এই চেপ্টাৰৰ টেক্সচুৱেল কুৱেশ্যনখিনি দি আছো. অহা ক্লাছত আৰু বাকী ৰোৱা
টেক্সচুৱেল কোৱেশ্চনখিনি দি দিম ওকে টেক্সচুৱেল কোৱেশ্চনখিনি হৈ যোৱাৰ পিছত মই কোৱেশ্চন পেপাৰ সলিউশন কৰিম আৰু কোৱেশ্চন পেপাৰ সলিউশন কৰাৰ লগে লগে চেপ্টাৰটো সমাপ্ত হ'ব আশা কৰো মই যিখিনি মেটেৰিয়েল তোমালোকৰ আগত আগবঢ়াই আছো সেই মেটেৰিয়েলখিনি তোমালোকৰ অতিকৈ সহায় কৰি উঠিব গতিকে তোমালোকে ভিডিওটো ভাল লাগিলে লাইক কৰিবা কমেন্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা থ্যাংক ইউ ফৰ ওয়াচিং